অঞ্জন কুমাৰ বৰা, আৰ টি ছাৰ, আৰু আমাৰ চেনেলটো নো ৱেইট হাউচলৈ সকলোকে স্বাগতম জনাইছো। আৰু ইয়াত আমি কেইজনমান শিক্ষক একত্ৰিত হৈ আমি শিশুসকলৰ সৰ্বাংগীন উন্নতিৰ কাৰণে কিছু প্ৰয়াস কৰিছো। আহক, আমি বেছি সময় পলম নকৰাকৈ ভিডিঅ'টোৰ নজৰলৈ আগবাঢ়ো। যোৱা ভিডিঅ'টোত মই বৃত্তচিত্ৰৰ সহায়ত কেনেকৈ অতি কম সময়ৰ ভিতৰত মই ছবিকেইটা আঁকিব পাৰি সেইটো দেখুৱালোঁ। আজি মই এটা সৰল ৰেখাৰ সহায়ত কেনেকৈ ছবি আঁকিব পাৰি অতি কম সময়ৰ ভিতৰত মই এটা ছবি দেখুৱাইছোঁ তোমাক। এতিয়া আহা আগবাঢ়ো। এতিয়া মই এডাল ষ্ট্ৰেট লাইন দিলোঁ, এডাল চিধা সৰল ৰেখা টানি দিলোঁ। এতিয়া ইয়াৰ পৰা এডাল মই আকৌ এডাল ইয়াত সৰল ৰেখা মই সংযোগ কৰি দিলোঁ। যিহেতু ইয়াৰ পৰাও মই আৰু এডাল এই একেদৰেই মই ৰেখা টানি ল'লোঁ আৰু ইয়াত সংযোগ কৰি দিলোঁ। এতিয়া তোমালোকে চোৱাচোন, এটা আমি কি পালোঁ? এটা তিনিকোণীয়া ত্ৰিভুজ পালোঁ, হয়নে? ইয়াত ত্ৰিভুজটোত এ বি চি তিনিটা কোণ, যিহেতু তাক ট্ৰিংগল অৰ্থাৎ ত্ৰিভুজ কোৱা হয়। ইয়াৰ পিছত আমি ইয়াৰ পৰা আকৌ এডাল সমান্তৰাল ৰেখা অৰ্থাৎ চিধা ৰেখা টানি দিলোঁ। তাৰপৰা আকৌ ইয়াৰ পৰা আমি এডাল তললৈ চিধা ৰেখা টানি দিলোঁ। এইদৰে আমি ইয়াৰ পৰা আকৌ এডাল চিধা ৰেখা এপৰা তালৈ সংযোগ কৰি দিলোঁ। ঠিক তেনেকৈ আকৌ এডাল আমি এইদৰে সমান্তৰ ৰেখা ইয়াৰ পৰা তালৈ, সিমূৰৰ পৰা সিমূৰলৈ সংযোগ কৰি দিলোঁ। যিহেতু অকণ দীঘলকৈ দিলেও হ'ল, আমি এনেকৈ অকণ বহাই দিলোঁ। পিছে ইয়াত আমি ইয়াৰ পৰা ইয়ালৈ এডাল পইণ্ট দি তাৰপৰা ইয়ালৈ আমি সংযোগ কৰি দিলোঁ এডাল সমান্তৰাল। আমি যিহেতু কৈছোঁ যে আগত যি আমি আঁকি আছোঁ এডাল সমান্তৰাল ৰেখা অৰ্থাৎ সৰল ৰেখা, চিধা ৰেখা, গতিকে ইয়াৰ পৰা আমি কেনেকৈ ছবি আঁকিব পাৰোঁ অতি কম সময়ৰ ভিতৰত সেইটো মই দেখাই আছোঁ। পিছত মই ঠিক সেই একেদৰে আৰু এডাল সৰল ৰেখা টানি দিলোঁ। পিছত মই ইয়াৰ পৰা এডাল আকৌ ইয়ালৈ মই সংযোগ কৰি দিলোঁ এডাল সমান্তৰাল ৰেখা। এইদৰে আৰু এডাল সমান্তৰাল ৰেখা মই সংযোগ কৰি দিলোঁ। পিছত ইয়াৰ পৰা ইয়ালৈ আকৌ এডাল ৰেখা টানি ল'লোঁ। এইদৰে যিবোৰ ৰেখা মই টানি আছোঁ সকলোখিনি তোমালোকে নিশ্চয় গম পাইছা যে এডাল এডাল সৰল ৰেখা। আৰু এইদৰেই মই সৰল ৰেখাৰ সহায়ত এটা অতি কম সময়ৰ ভিতৰত কি আঁকিলোঁ তোমালোকে নিশ্চয় গম পাইছাই চাগে। এইটো এটা কি কয় কোৱাচোন তোমালোকলৈ এৰিছোঁ প্ৰশ্নটো, ঘৰ হয়। ধন্যবাদ। হয়, তোমালোকে শুদ্ধ উত্তৰটোৱে দিছা, ঘৰ। যিহেতু এইদৰে আমি শিশুসকলক যেতিয়া নেকি এডাল সৰল ৰেখাৰ সহায়ত অতি কম সময়ত কিদৰে ছবি আঁকিব পাৰোঁ আৰু সেইটো তোমালোকক বুজাই দিলোঁ। আৰু তোমালোকে নিশ্চয় দেখি ভালেই পাইছা, তোমালোকে নিশ্চয় বুজি পাইছা। যিহেতু যদি ভাল পাইছা তেনেহ'লে মোৰ চেনেলটোত তুমি ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু আগলৈকো এনেকুৱা ভিডিঅ' পাই থাকিবলৈ তোমালোকে বেল আইকনটো ক্লিক কৰিবা। ধন্যবাদ।